জীবন মানে জীবন মানে যুদ্ধ, শূন্য মানে কেৱল শূন্যতা নহয়, এয়া আৰম্ভণি। গতিকে প্ৰত্যেকৰে শূন্যৰ পৰা আৰম্ভ কৰে, কিন্তু শূন্যত এৰি দিব নালাগে, সংখ্যাবিলাক নি থাকিব নালাগে। একক, এক হ'ল, দুই হ'ল, হাজাৰ হ'ল, লাখ হ'ল, মিলিয়ন হ'ল। দুখ পালে সেই গানটো চাগে চবেই শুনিছে, লোক মই কোৱা প্ৰয়োজনেই নাই। আৰু আকৌ আজি নতুন দিন, আকৌ নতুন দিনৰ আৰম্ভণি। আৰু আৰম্ভণিতে আজি প্ৰণদাও আমাৰ ঘৰতে আছে, অৰ্থাৎ জুবিনৰ ৰংদা ৰংদা আমাৰ ঘৰতে আছে। আৰু বৰীয়াকৈ আমি যাম, আজি ক'ত যাম ক'ত নাযাম তেখেতক গোটেইখিনি মাজুলীখন কভাৰ কৰিব চেষ্টা কৰিম। মাজুলীখনৰ যিমানখিনি সত্ৰ, সত্ৰটো অলৰেডি আছে, তাৰ সত্ৰৰ কিছুমান মানে শস্যময় কাহিনী তেনেকুৱা নিচিনা কিছুমান আছে, সেইখিনি দেখাম। সত্ৰখন নহয়, সেইখিনি তাৰ ৰজাদিনীয়া কিবা কিবি সেইখিনি দেখাব চেষ্টা কৰিম। তো বলক আজি ভিডিঅ'টো আৰম্ভ কৰোঁ ঘৰৰ পৰা। আৰু চেঞ্জ কৰি লওঁগৈ, কাপোৰ কানি গা পা ধুই লওঁ, গা পা ধোৱা নাই দিয়ক। জঁপিয়াই ফুৰাৰ দৰে আমিও জঁপিয়াই ফুৰিছোঁ। মানে কি হ'ল, ৰাস্তাবিলাকনো কিনো চাব, বিশেষ বস্তুবিলাক চোৱাটো আপোনালোকৰ এটা ভাল আৰু। আৰু আহি আহি আমি পালোহি শ্ৰী শ্ৰী চামগুৰি সত্ৰ। আৰু আপোনালোকে আগে পিছে ভিডিঅ' দিছোঁ, সেইবাবে বিশেষ ভিডিঅ' নবনাওঁ। আৰু দাদাৰ লগতে গোটেইখিনি অলপ মেকিং কৰিব। আৰু বাকী আপোনাৰ মানে ফিলটো কেনেকুৱা, যেতিয়া নেকি এইখন আপোনাৰ অসম চৰকাৰৰ ফালৰ পৰা এইটো নিৰ্মাণ কৰিছে? এই খুব খুব সুন্দৰ। আৰু মই ভিডিঅ'টো কি বুলি কয় প্ৰস্তুত কৰিব পাৰি সুখী হৈছোঁ প্ৰথমবাৰ। আকৌ যিহেতু ইয়াৰ পাছতো যেতিয়া সম্পূৰ্ণ হৈ দিব বহুতে বনাব, সেইটো বহুতে বনাব, কিন্তু আপুনি ফাৰ্ষ্ট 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 ভিডিঅ' ইয়াৰ পোৱা নাই? নাই পোৱা নাই, আমিয়ে বনোৱা নাই, ইয়াৰ বনাইছোঁ, ভাল লাগিছে। আৰু এতিয়া বলক বঢ়িয়াকৈ আমি এতিয়া ওলাই দিলোঁ হৈছে সামগুৰি সত্ৰৰ পৰা। আৰু এতিয়া আমি যাম, ক'ত যাম চাই থাকোঁ একেবাৰে বিশেষকৈ। পাইছোঁহি ভোগপুৰ সত্ৰৰ। আৰু প্ৰণৱ দায়া মানে পুৰা কথা পাতি আছে, আৰু মই বাইকিং বাইক চলাই আছোঁ, কি ক'ম আৰু। ড্ৰাইভাৰ বনাই দিলে আৰু এইখনত মজা আহিছে, ড্ৰাইভাৰ বনাই দিছে আৰু। চেষ্টা কৰা মাজুলীৰ একমাত্ৰ সত্ৰখনেই হৈছে ভোগপুৰ সত্ৰ। কেনেকুৱা অনুভৱ কৰে যেতিয়া এই সত্ৰখনৰ? এটা কথা যেন ড্ৰাইভাৰ বনাই দিলে আৰু কি ক'ম আৰু। মানে এতিয়া বিন্দাছকে তেখেতক আনিলোঁ, দুখন সত্ৰ দেখালোঁ, এখন চামগুৰি সত্ৰ, আৰু আহি পেলাই এতিয়া ভোগপুৰ সত্ৰত আহিছোঁ। ভোগপুৰ সত্ৰতটো এটা বিশেষ গম পায় কিহৰ কাৰণে, আৰু নক'লেও হ'লেও কৈ দিছোঁ আপোনালোকক, শ্ৰীমন্ত শংকৰদেৱে এই সত্ৰখন প্ৰতিষ্ঠা কৰিছিলে। ভাবক, শ্ৰীমন্ত শংকৰদেৱে প্ৰতিষ্ঠা কৰিছিলে। আৰু এজোপা গছ ৰুই থৈ গৈছিলে, গছজোপা দেখাম আৰু দাদাৰ মতামত ল'ম, কেনেকুৱা লাগিছে মানে অনুভৱটো কেনেকুৱা। মোৰ লগত থকা অনুভৱ নহয়, বাট তেখেতৰ মা এতিয়া অনুভৱ কেনেকুৱা মানে সেই অনুভৱৰ বিষয়ে অলপ কম। আৰু বঢ়িয়াকৈ আমাৰ ইয়াত পাৰ্কিং হৈ গ'ল, বঢ়িয়াকৈ চাবিটো লৈ লওঁ দিয়ক, লৈ যাওঁ, তাৰপিছত দাদাক সোধোঁগৈ বহিলে যে। মানে ভাল লাগিছে এইটো, মানে গছজোপাত জীৱনী লৈছিলোঁ, জীৱনী লৈছে মানে বেলেগৰ বায়ু, মানে এতিয়া ধৰি লওক আপোনালোকৰ তাৰ মানে পৰিৱেশটো আৰু ইয়াৰ বেলেগ বেলেগ বেলেগ, সম্পূৰ্ণ বেলেগ, সম্পূৰ্ণ অকণমান ঠাণ্ডাটো আছে, বেছি ভাল লগাখিনি আছে। গৰমত যিমান গৰম দিনত বেছি ভাল, গৰম দিনত ভাল হ'ব ইয়াত বেছ বঢ়িয়া সেইখিনি। তো এতিয়া আমি তাত যাম বঢ়িয়াকৈ। আৰু মই মাজুলীৰ হৈ আজিলৈকৈ এইখন সত্ৰত একো মই ভিডিঅ' বনোৱা নাই, বাট আজি যে দাদাৰ লগত আহিয়ে মানে বনাইছোঁহি, আৰু দেখাম আপোনালোকক এই সত্ৰখনৰ পৰম্পৰাৰ পৰা ধৰি গোটেইখিনি, আৰু জানিব চেষ্টা কৰিম কেনেধৰণে কি হৈছিলে কি কথা, চাই থাকক একেবাৰে শেষ হ'লে। নাই চমস্তাহি চমস্তাহি, মোৰ নাক কাম নাই, কে জ্ঞানে কৈছে, অসমীয়াতকৈ আৰু ব্ৰেইনৰ কোনো ফালৰ চাইড নাই। মই এতিয়া দুটা কাম লাগিছোঁ, আপোনালোকে সহায় কৰিব লাগিব। এটা হ'ল আধা পানী ব্ৰহ্মপুত্ৰ আনিবই লাগিব, আৰু এটা হ'ল অসমীয়া ভাষা বিশ্ব ভাষা হ'ব লাগিব। অসমীয়া ভাষা ইংলেণ্ড আমেৰিকা যাম মানে তাৰ উদাহৰণটো শংকৰদেৱক হাতী ধৰা জগত ধৰিবলৈ আহিলে শংকৰদেৱ কি কৰিলে, অদৃশ্য হ'ল, অদৃশ্য নহয় ঈশ্বৰহে। এতিয়া ঈশ্বৰৰ ভাষা নচলি মানুহৰ ভাষা চলে। আৰু আমি আহিছিলোঁ চাবলৈ শ্ৰীমন্ত শংকৰদেৱ শংকৰদেৱে ৰুই থোৱা দুজোপা গছ, আৰু সেই দুজোপাৰ এজোপা সংকটজনক মানে ক'বলৈ গ'লে সেইজোপা মৰিলে বুলি, আৰু এজোপা আছে। আৰু
এতিয়া আমি যাম ভিতর আর দাদা মানে আর কি দাদার ক্যামেরাম্যান আজি মই সেই কারণে বিশেষ ভিডিও বনোয়া নাই আর যিখিনি পারিছো আর অলপ জলক দেখাইছো আর তো বলো এটা বিন্দাসকে বইরাকে ভিতরলে সত্যনগরী মাজুলী সম্পূর্ণখন দেখাব চেষ্টা করছো আমার দাদা আর গোটেখিনি এটা দেখাই আসো এই দুখন সত্র অলরেডি চালু এখন হয়েছে চামরি সত্র আর এখন হয়েছে ভূপুর সত্র আর এটা আই পেলায় উত্তর কমলাবাড়ি সত্র পাব উত্তর কমলাবাড়ি সত্র বিষয়ে তো জানে মই নকলেও হব আর ভাল ভাল ভিডিও ভাল ভাল ইউটিউবে ভিডিও বনাই থাকে মূল ভিডিও নালায় বাকি আমি আহিলো এটা আমি বড়িয়াকে ইয়াত দেখালো ইয়াত গতি আহিলো আমি এটা যাম কত যাম চাই থাকো একেবারে বড়িয়াকে ধুনিয়াকে অলপ অলপ সৰু সৰুকে দেখাইছো আপোনালোকক গোটেইখিনি একবাৰ দেখাও নাই বলো এতিয়া বুঢ়াকে আৰু দাদাৰ মতামত জানিব চেষ্টা কৰিম এই সত্ৰখনৰ মানে কেনেকুৱা নহয় মানে সকলো ভালেই কিন্তু ইয়াৰ মানে পৰিৱেশবিলাক পৰিৱেশবিলাক ধৰি লওক ইয়াৰ ঘৰবিলাক কেনেকুৱা ধৰণৰ কি কথা অলপ জানিব চেষ্টা কৰিম তাৰ লগতে আপোনাক সুধিম ইয়াৰ মানে যোনবিলাক পৰিৱেশটো অলৰেডি ক'লে ইয়াৰ যোনবিলাক ঘৰবিলাক সেই ঘৰবিলাক কেনেকুৱা ধৰণৰ অলপ ব্যতিক্ৰমী নিচিনা লাগিছে দৰ্জা মানে বিশেষকৈ মাজুলীবাসীৰ কাৰণে তো একে হ'ব পাৰে কিন্তু আমি এই পৰিৱেশটো তাত নাপাওঁ নাই সেইকাৰণে আমাৰ বেলেগ বেলেগ লাগিছে মানে সত্ৰৰ মানে যিবিলাক ভকতৰ ঘৰে হওক বা গোঁসাই ঘৰে হওক মানে কোঠালীবিলাক সেইবিলাক বহুত পুৰণি মানে বেলেগ এটা মানে ৰজাদিনীয়াৰ যিটো ফিলিংছ সেইটো অলপ পাইছে বুলি ক'ব লাগিব মানে বিশেষকৈ আৰু এই গৰমৰ মাজত আপুনি আমি চাফাই দি যাওঁ বুলি কিন্তু চাই দি গ'লে বেছি ভাল হ'ব আমি এই গৰমৰ মাজত মাজুলীলৈ আহি ভিডিঅ' বনোৱাৰ কাৰণ জনাব এই গৰম ফোনৰ মাজত মানে কি হ'ল মই সদায় অকণমান ব্যতিক্ৰম মানে ব্যতিক্ৰম মানে কি বেলেগ ধৰণৰ ভিডিঅ' দিবলৈ চেষ্টা কৰোঁ মানে যেনে ধৰক মানে ধৰক ঘৰুৱা ব্লগ যিবিলাক লাইফ ষ্টাইল ব্লগ ভাত খালো শাক খালো ঘৰে ঘূৰি যিবিলাক দি থাকে বেয়া বুলি ক'ব জনাই তেনেকুৱা কণ্টেণ্ট নহ'লে মানে আমাৰ কণ্টেণ্টটো বেলেগতো সেইকাৰণে আমি দৌৰি ফুৰিব লাগে তাকে এই গৰমত ইমান ৰ'দৰ মাজত কৃষ্ণ ৰ'দটো অলপ কেমেৰাটো কোৱালিটি বেয়া কৰিছে হ'লেও মানে কথাকেইটা গম পাইছে ন সেইখিনিয়ে এজন বিহেতুকী মানুহ একদম তো এতিয়া বেলেগ দিবলৈ চেষ্টা অসাধ্য একো নাই চেষ্টা অসাধ্য একো নাই এটা ডাইলগ আপোনাৰ ভাল লাগে যোনটো নেকি কি জীৱন মানে জীৱন মানে যুদ্ধ শূন্য মানে কেৱল শূন্যতা নহয় এয়া আৰম্ভণিয়ে গতিকে প্ৰত্যেকৰে শূন্যৰ পৰা আৰম্ভ কৰে কিন্তু শূন্যত এৰি দিব নালাগে সংখ্যাবিলাক নি থাকিব লাগে এক হওক এক হ'ল দুই হ'ল হাজাৰ হ'ল লাখ হ'ল মিলিয়ন হ'ল মিলিয়ন হ'ল ঠিক তাকে শুভেচ্ছা থাকিল সদায় আগুৱাই যাওক আমি সদায় আছোঁ আৰু আপোনালোক আছে আৰু অনেক তো এতিয়া আহিলোঁ আমি জুবিন দাৰ এটা মেইন প্লেচ আৰু সেইটো মাজুলীত এজনী ছোৱালী দুখ পালে সেই গানটো চাগে ছবি শুনিছে লোকো মই কোৱা প্ৰয়োজনেই নাই আৰু সেই গানটো দৰিয়া দলঙৰ বিষয়ে আছিলে আৰু দৰিয়া দলং নহয় দৰিয়া ঘাটৰ বিষয়ে আছিলে আৰু এতিয়া দাদাক আনিলোঁ তালৈ আনি পেলাই আমি এতিয়া আহি আছোঁ দলং দিলে ন সেইকাৰণে মানে আৰু আনিলোঁ মানে আপোনাৰ পৰিৱেশটো আগতে ঘাট আছিলে আগতে ঘাট আছিল ন দৰিয়া ঘাটতে নাও মেলি দিলোঁ নাও মেলি দিলে কেনেকুৱা লাগিলে আপোনাৰ প্লেচটো এইটো আহিলে প্লেচটো মজা মজা দৰিয়া ঘাটতে ঘাটতে শুনি আছিলোঁ আজি নিশ্চয় কৰি দেখিলোঁ কিন্তু ঘাটটোত এখন দলং হ'ল মাজুলী আগতকৈ উন্নতি হৈছে আগবাঢ়িছে দলংখন হ'ব লাগে তাকে আশা কৰিছোঁ কাইলৈ দলংখন চাবলৈ যাম আমি নেকি দলং পালোহি বিশেষকৈ গৰমো গৰম বৰ ধুনীয়াকৈ এটা মজা খাই লওঁ খাবানে হ'ব লাগিব একদম লোৱা খোলা তুমিয়ে খোলা তেনেহ'লে ডাইৰেক্ট স্পেচিয়েলকৈ আৰু দৰিয়া দুইৰ পৰা তাৰ পৰা আহি দৰিয়া ঘাটৰ পৰা আহি এতিয়া আহি পালোহি আমি গৰমো গৰমত এতিয়া বঢ়িয়াকৈ কিবা এটা মানে জাষ্ট আজি কি ল'লোৱে বাদাম বাদাম মাজা খাবলৈ লৈ লৈছোঁ আৰু এই গৰমৰ মাজত অলপ খাই মেলি তাৰপিছত আমি যাম বেলেগ ক'ত ক'ত যাম চাই থাকক আৰু চাই থাকিলে গম পাব আৰু নে কি আৰু এনেই গাই থাকিলে নহ'ব আৰু এতিয়া কি হ'ল গ'লোঁ তাৰপিছত দক্ষিণপাট সত্ৰ এনেকৈ কৰি বহুতখিনি তাৰ সমল দেখালে আমাৰ কৈছিলে আমাৰ দাদাই তাৰপিছত আৰু গম পাব আৰু আপোনালোকে তেখেতৰ ভিডিঅ'বিলাক চাব পাৰি চালেই গম পাব আৰু তাত কেনেকৈ কি হৈছিলে মই বিশেষ দিয়া নাই কাৰণ কি অলপ তেখেতক মানে কেমেৰাত হেল্প কৰি দিব লগা হৈছে অলপ ভিডিঅ' হেল্প কৰি দিব লগা হৈছে মই অলৰেডি বনাব পাৰিম ন মই ইয়াতে থাকিম যেতিয়া হ'লেও তেখেতৰ লগত আৰু অলপ চলপ আৰু দেখালোঁ আছোঁ আজিলৈ এতিয়া ঘৰত পালোহি চ' আজিলৈ বাই বাই দিয়ক এতিয়া মুখা ধুই মেলি চক নদী পাৰ আহিছোঁ পানী লেতেৰা বাট এইটো সেইটো হেৰিয়ত হেৰি নকৰোঁ বেলেগত যাম বেলেগত ধুই মেলি আহিম গোটেই মুখখন একদম কি ক'ম আৰু কিবা মানে বেলেগ ফিল আৰু মানে কি ক'ম আৰু ভাল লাগিছে আৰু ড্ৰাইভিং ড্ৰাইভাৰ মই ভাল লাগিছে এনেকুৱা এজন মানুহক মই যে ড্ৰাইভিং কৰি ঘূৰাই ফুৰিছোঁ আৰু কেমেৰামেনো মই হৈছোঁ ফিল বেলেগ ফিল আৰু